ক্লাছ 8 অনুশীলনী 13.2 এই ভিডিঅ'ত 6, 7, 8 আলোচনা কৰিম। ছয় নম্বৰত দিছে যি উপাৰ্জনেৰে 6জনীয়া পৰিয়াল এটাই 42 দিন চলিব পাৰে সেই পৰিয়ালটোত এজন সদস্য বাঢ়িলে সেই উপাৰ্জনেৰে কিমান দিন চলিব পাৰিব। 6জনীয়া পৰিয়াল আৰু 42 দিন, সময় আৰু মানুহৰ সংখ্যা। মানুহৰ সংখ্যাক x বুলি ধৰা আৰু সময়ক y। তো ধৰা হ'ল মানুহৰ সংখ্যা x, সময় ইকুৱেল টু y। এতিয়া কৈছে আমাৰ উপাৰ্জন সমান 6জন যদি সেই পইচাৰে 42 দিন চলে, যদি ইয়াত মানুহৰ সংখ্যা বাঢ়ি যায় তেন্তে আমাৰ দিন কমি যাব, কিয়নো 7জন মানুহে বেছিকৈ খাব, গতিকে 42 দিন নাযায় আৰু কমিব। গতিকে এইটো ব্যস্ত সমানুপাতত আছে। এতিয়া আমি তালিকা এখন বনাম। মানুহৰ সংখ্যা, সময় আমাক দিনত দিয়া আছে x, x1, y, y1। মানুহৰ সংখ্যা আমাক প্ৰথমে কিমান দিয়া আছে 6জন আৰু কিমান দিন যায় 42 দিন। পিছত মানুহৰ সংখ্যা কিমান কৰি দিলে এজন সদস্য, গতিকে 6ৰ লগত 1 যদি যোগ কৰোঁ কিমান 7, আৰু এতিয়া কিমান দিন যাব সেইটো উলিয়াব দিছে আমাক। যিহেতু মানুহৰ সংখ্যা আৰু সময় ব্যস্ত সমানুপাতত আছে, এতেকে x ইনটু y ইকুৱেল টু x1 ইনটু y1। x আমাক কিমান দিয়া আছে 6, y হ'ল 42, x1 হ'ল 7 আৰু y1 আমি উলিয়াব লাগে। y1 ইকুৱেল টু 6 ইনটু 42 ডিভাইডেড বাই 7। y1 ইকুৱেল টু 7 6 গুণ 42, ওপৰত থাকিল 6 ইনটু 6, গতিকে 36। y1 আমি কিমান পালোঁ 36। গতিকে লিখিম এতেকে 36 দিন যাব, আৰু এইটোৱে আমাৰ উত্তৰ। এইটো আছিল 6 নম্বৰ। এতিয়া 7 নম্বৰত দিছে 35গৰাকী মহিলাই এটা কাম 160 দিনত কৰিব পাৰে। তেওঁলোকৰ 28গৰাকী মহিলাই সেই কামটো কিমান দিনত কৰিব পাৰিব। মহিলাৰ সংখ্যা আৰু দিন বা সময়। 35জনীয়ে কৰে 160 দিনত। এতিয়া যদি মহিলাৰ সংখ্যা কমাই দিওঁ, ইয়াতে 28 দিছে, 28 যদি হৈ যায় তেন্তে দিন আমাক বেছি লাগিব, গতিকে এই প্ৰশ্ন ব্যস্ত সমানুপাতত আছে। আৰু আমি মহিলাৰ সংখ্যা x বুলি ধৰিম আৰু সময় y বুলি। সেই আগৰ দৰে তালিকা এখন বনাম। মহিলাৰ সংখ্যা, সময় x, x1, y, y1। মহিলাৰ সংখ্যা আমাক প্ৰথমে কিমান দিয়া আছে 35গৰাকী আৰু কামটো কৰে 160 দিনত। ইয়াত 35 আৰু ইয়াত 160। এতিয়া আমাক কৈছে 28গৰাকীয়ে কিমান দিনত কৰিব পাৰে, গতিকে ইয়াত 28 আৰু এইটো আমাক উলিয়াব দিছে। যিহেতু মহিলাৰ সংখ্যা আৰু সময় ব্যস্ত সমানুপাতত আছে, এতেকে x ইনটু y ইকুৱেল টু x1 ইনটু y1। x হ'ল 35 ইনটু y হ'ল 160 ইকুৱেল টু x1 হ'ল 28 আৰু y1 আমি উলিয়াব লাগে। y1 ইকুৱেল টু 35 ইনটু 160 বাই 28। y1 ইকুৱেল টু 7 5 গুণ 35 আৰু 7 4 গুণ 28। 4 দি 160 কাটা, এইটো 40, গতিকে ওপৰত কি থাকিল 5 আৰু 40। 5 4 গুণ 20 আৰু 0, গতিকে 200। তো কিমান পালোঁ আমি 200। গতিকে উত্তৰ কি পালোঁ আমি 28গৰাকীয়ে 200 দিনত কামটো কৰিব পাৰিব। এতেকে 28গৰাকীয়ে 200 দিনত কৰিব পাৰিব, আৰু এইটোৱে আমাৰ উত্তৰ। এইটো আছিল 7 নম্বৰ। এতিয়া 8 নম্বৰত দিছে 2জন মানুহে 7 দিনত 4খন নতুন খিৰিকী লগাব পাৰে। এইখিনি কথা আমাক দিয়া আছে। এতিয়া আমাক উলিয়াব দিছে কাম আৰম্ভ কৰাৰ আগতে তাৰে এজন মানুহ অসুস্থ হ'ল। কামটো সম্পূৰ্ণ কৰিবলৈ বাকী থকা লোকজনৰ কিমান দিন বা কেইদিন লাগিব। গতিকে এজন মানুহ অসুস্থ হ'ল যিহেতু, গতিকে এজন মানুহে গোটেই কামটো কৰিবলৈ কিমান দিন লাগিব। আৰু 2 নম্বৰত দিছে এদিনতে খিৰিকীবোৰ লগাবলৈ হ'লে কেইজন মানুহৰ প্ৰয়োজন হ'ব। এতিয়া প্ৰথমে 1 নম্বৰটো কৰিম আমি। ইয়াত দুটা বস্তু দিয়া আছে। এটা হ'ল মানুহৰ সংখ্যা
যেটো দুজন মানুহ আৰু সময় 7 দিনত আৰু 4খন নতুন খিৰিকী মানে এটো এটা কাম গতিকে এই 4টো লৈ কনফিউজ নহবা আমি মানুহৰ সংখ্যা x বুলি ধৰিম আৰু সময়ক y এতিয়া আমি তালিকা এখন বনাম ইয়াত লিখিম মানুহৰ সংখ্যা আৰু সময় x x1 y y1 আমাক দিছে দুজন মানুহে কৰে 7 দিনত গতিকে মানুহৰ সংখ্যা ইয়াত 2 আৰু সময় লাগে 7 দিন এতিয়া x1 এজন মানুহ অসুস্থ হ'ল গতিকে এজন মানুহে কৰিব গতিকে মানুহৰ সংখ্যা এতিয়া কিমান হ'ব 1 আৰু কিমান দিন লাগে হেতু আমি উলিয়াব লাগে যেহেতু আমি জানো যে এটো ব্যস্ত সমানুপাতত আছে গতিকে আমি লিখিম যেহেতু মানুহৰ সংখ্যা আৰু সময় ব্যস্ত সমানুপাতত আছে এতেকে x * y = x1 * y1 x আমাক কিমান দিয়া আছে 2 আৰু y হ'ল 7 = x1 * 1 আৰু y1 আমি উলিয়াব লাগে তেকে y1 আমি কিমান পালো 1 * y1 = y1 আৰু 2 * 7 = 14 গতিকে 14 এতেকে লিখিম এতেকে এজন মানুহৰ 14 দিন লাগিব এটো আছিল উত্তৰ এটো পালো আমি 14 দিন এতিয়া 2 নম্বৰ এখিনিটো একে থাকিল এটো একে থাকিব মানুহৰ সংখ্যা 2 হলে সময় লাগে 7 দিন আমাক উলিয়াব কি দিছে এদিনতে কামটো কৰিব লাগে গতিকে সময় আমাক কিমান দিছে 1 আৰু ইয়াত x1 আমি উলিয়াব লাগে তে যেহেতু এটো ব্যস্ত সমানুপাতত আছে গতিকে আমি লিখিম এতেকে x * y = x1 * y1 x * y কিমান হ'ব 2 * 7 = x1 আমি উলিয়াব লাগে আৰু y1 হ'ল 1 x1 = 14 এটো পালো 14 যদি এক দিনত কৰিব লাগে তে কিমানজন মানুহ লাগিব 14 জন গতিকে কিমান পালো আমি এতেকে এক দিনত কৰিবলৈ 14 জন মানুহ লাগিব আৰু এটোৱে আমাৰ উত্তৰ এটো আছিল 8 নম্বৰ নেক্সট ভিডিঅ'ত আমি MCQ খিনি আলোচনা কৰিম গতিকে আজিলৈ এইখিনিয়ে ধন্যবাদ